গুড ইভিনিং মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক কুশলে আছা। যিহেতু কোভিড নাইণ্টিনৰ কেচেছবোৰ কমিব আৰম্ভ কৰিছে, হয়তো খুব সম্ভৱ অতি সোনকালে অসমৰ লগতে ভাৰতৰ অন্য ৰাজ্যবোৰতো স্কুলসমূহ খোলা যাব। এতিয়া ইয়াৰে কিছুমান ৰাজ্য যেনে ৰাজস্থান অহা আগষ্ট মাহৰ 2 তাৰিখৰ পৰা স্কুলসমূহ খুলিব, আৰু ঠিক সেইদৰে অসমতো স্কুলসমূহ আগষ্টৰ 15 তাৰিখৰ পিছত খোল খাব, অৰ্থাৎ স্বাধীনতা দিৱসৰ পিছতেই খোল খাব। আৰু তেতিয়া খুব সম্ভৱ স্কুলসমূহত নতুন, যিহেতু এখন এখন ইউনিট টেষ্ট, হাফ ইয়েৰলি আৰু এনুৱেল এক্সামৰ বাবে এখন কমিটি গঠন কৰিছে, আৰু ডিষ্ট্ৰিক্ট ৱাইজ পৰীক্ষাবোৰ হ'ব বুলি কোৱা হৈছে। সেয়ে মই ভাবিছোঁ যে স্কুল খোলাৰ লগে লগে পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। আৰু যিহেতু দশম শ্ৰেণীৰ চিলেবাছত ইউনিট টুত পুৰণাখনত চেপ্টাৰকেইটা আছিলে সমান্তৰ প্ৰগতি, বিত্ত আৰু কনষ্ট্ৰাকশ্যন চেপ্টাৰটো। সেয়ে মই আজি তোমালোকক কি বুকৰ দশম অধ্যায়ত থকা বিত্ত নামৰ লেচনটো পঢ়ুৱাম। বিত্ত, তেওঁলোকে আমি সকলোৱে জানো যে বিত্ত কি হয় আৰু ইয়াৰ কালিৰ বিষয়, ইয়াত কালি, ইয়াৰ পৰিধি এইবোৰ চিনি পাওঁ। ইয়াত আমি বিত্তৰ মূলত স্পৰ্শক আৰু ছেদক তাৰ বিষয়ে অধ্যয়ন কৰিম। মূলত গোটেই চেপ্টাৰটোৰ সমস্যাবোৰ ইয়াৰ স্পৰ্শকডালক লৈ জড়িত। এতিয়া স্পৰ্শকনো কি? স্পৰ্শ শব্দটোৱে কি বুজাইছে? এক স্পৰ্শ কৰা। এতিয়া ইয়াত মই 3টা বৃত্ত লৈছোঁ, ও কেন্দ্ৰীয় বৃত্ত এটা, বাকীকেইটাৰ কেন্দ্ৰ এ আৰু এইটোৰ কেন্দ্ৰ বি। এতিয়া প্ৰথম আমি এডাল পি কিউ নামৰ ৰেখা লওঁ। বুকতো ছবিকেইটা দিয়া আছে, পি এই ৰেখাডালৰ নাম দিছোঁ পি কিউ। এই পি কিউ ৰেখাডালে প্ৰথম ও কেন্দ্ৰীয় বৃত্তটোৰ ক্ষেত্ৰত চাওঁ, ও কেন্দ্ৰীয় বৃত্তটোক স্পৰ্শ কৰিছেনে নাই কৰা, অৰ্থাৎ পি কিউ ৰেখা আৰু অ'ৰ মাজত কোনো উমৈহতীয়া বিন্দু নাই। এই ক্ষেত্ৰত আমি পি কিউডালক অ' কেন্দ্ৰীয় বৃত্তটোৰ এডাল ছেদক বুলি ক'ব নোৱাৰোঁ। এতিয়া ছাপোজ এ কেন্দ্ৰীয় বৃত্তটোৰ ক্ষেত্ৰত এই পি কিউডাল বৃত্তটোৰ এই অংশটোৰ মাজেৰে গৈছে, পি কিউ আৰু ই বৃত্তটোক 2টা বিন্দুত স্পৰ্শ কৰিছে, অৰ্থাৎ কাটাকাটি কৰিছে, এটা হৈছে এ আৰু এটা হৈছে বি। অৰ্থাৎ এই পি কিউ ছেদকডাল আৰু এ কেন্দ্ৰীয় বৃত্তটোৰ মাজত 2টা উমৈহতীয়া বিন্দু আছে, এ আৰু বি। এনেকুৱাকৈ যেতিয়া এটা বৃত্ত আৰু এডাল ৰেখাৰ মাজত 2টা উমৈহতীয়া মানে 2টাৰে থকা বিন্দু থাকিব, তেতিয়া আমি সেই ৰেখাডালক বৃত্তটোৰ এডাল ছেদক বুলি কওঁ। গতিকে মই আৰু এটা বৃত্ত লৈছোঁ, ধৰক ইয়াৰ কেন্দ্ৰ চি। এই পি কিউ ৰেখাডালে বৃত্তটোৰ এই অংশকেইটাত কাটিছে, পি কিউ ছাপোজ এইটো এ, এইটো বিন্দু বি। যিহেতু ইহঁতৰ পি কিউ ৰেখাডাল আৰু চি কেন্দ্ৰীয় বৃত্তটোৰ 2টা উমৈহতীয়া বিন্দু আছে, সেইকেইটা হৈছে এ আৰু বি। এনে ক্ষেত্ৰত পি কিউ ডালক আমি চি কেন্দ্ৰীয় বৃত্তৰ ছেদক বুলি কওঁ। বৃত্তৰ এডাল ছেদক ইংৰাজীত কোৱা হয় ছেকেণ্ড, এছ ই চি এ এন টি, ছেকেণ্ড। এতিয়া আমি এই বি কেন্দ্ৰীয় বৃত্তটো, ছাপোজ বি কেন্দ্ৰীয় বৃত্তটোৰ যিকোনো এটা বিন্দুত এই পি কিউ ৰেখাডালে স্পৰ্শ কৰিছে, অৰ্থাৎ এই পি কিউ ৰেখাডাল আৰু ও বি কেন্দ্ৰীয় বৃত্তটোৰ মাজত অকল কেৱল মাত্ৰ এটা উমৈহতীয়া বিন্দু আছে, যিটো এ। এনেকুৱা ক্ষেত্ৰত এই পি কিউ ৰেখাডালক বি কেন্দ্ৰীয় বৃত্তৰ কি বুলি কোৱা হ'ব? এডাল
স্পর্শক ই বুলি কোৱা হ'ব পিকিউ স্পর্শক কোনালক আছে যেতিয়া এটা বৃত্তৰ বৃত্তক এডাল ৰেখাই এটা বিন্দুত স্পৰ্শ কৰিব তেতিয়া ৰেখাডালক কোৱা হ'ব স্পর্শক আৰু যিটো বিন্দুত স্পর্শ কৰিছে মানে ৰেখাডালে বৃত্তটোক যিটো বিন্দুত স্পর্শ কৰিব সেইটো কোৱা হ'ব স্পর্শ বিন্দু অর্থাৎ এই ক্ষেত্রত এ হৈছে স্পর্শ বিন্দু এতিয়া তোমালোকে বুকৰ বৃত্তৰ স্পর্শ ইয়াত দিয়া এই চিত্ৰত লেছোৱা ইয়াত কি কৈছে এডাল বৃত্তীয় তাঁৰ লোৱা আৰু বৃত্তীয় তাঁৰডাল পি বিন্দু এডাল পোনপটীয়া তাঁৰ এ বিৰ লগত সংলগ্ন কৰা যাতে ই সমতলত পি বিন্দুৰ চাৰিওফালে ঘূৰে এই বৃত্তটোৰ কথা কৈছে ব্যৱস্থা প্ৰণালীটো এখন টেবুলৰ ওপৰত ৰখা আৰু প্ৰণালী পোনপটীয়া তাঁৰডাল বিভিন্ন অৱস্থাত পাবলৈ পি বিন্দুৰ মাজে এ বি তাঁৰডাল লাহে লাহে ঘূৰোৱা বি তাঁৰডাল ঘূৰাইছে বাৰু যি কি নহওক চিত্ৰটোত কিন্তু আমি ইয়াত দেখা পাইছোঁ যে পি বিন্দুৰ মাত্ৰ এডাল পি বিন্দুৰ মাজেৰে যোৱা এডাল ৰেখাইহে এই বৃত্তটোক এটা বিন্দুত স্পৰ্শ কৰিছে বাকী এই যদি আমি এই বি এডালৰ কথা চাওঁ ই দুটা বিন্দু স্পৰ্শ কৰিছে এইডালক চালেও ই দুটা এইডালক চালেও আমি দুটা এইডালো দুটা এইডালটো এনেকৈ গুচি গৈছে এইডাল এইফালে গুচি গ'ল আৰু এইডোখৰত খুব বেছি এইডাল বিন্দুৱে ছেদ কৰিছে এই ৰেখাডালে লিখা আছে অৰ্থাৎ টেনজেণ্টডালে বৃত্তটো অকল এটা বিন্দুতে স্পৰ্শ কৰে তাৰপিছত আৰু এটা চিত্ৰ দিয়া হৈছে ইয়াত দেখুৱাইছে যে বৃত্তটোৰ দুডাল সমান্তৰাল স্পৰ্শক থাকে অৰ্থাৎ ইয়াত এই বাকীবোৰ প্ৰত্যেকেই একো একোডাল ছেদক এই ভিতৰৰবোৰ হয়নে কাৰণ ই বৃত্তটোক দুটা বিন্দু স্পৰ্শ কৰিছে ইয়াৰে পি ডেছ কিউ ডেছ আৰু পি ডাবল ডেছ কিউ ডাবল ডেছ হৈছে দুডাল বৃত্তৰ সমান্তৰাল স্পৰ্শ ইয়াত কৈছে এটা প্ৰদত্ত ছেদকৰ সমান্তৰালত সমান্তৰাল স্পৰ্শক দুডালতকৈ বেছি থাকিব নোৱাৰে যদি এইডাল ইয়াৰ এডাল আমাক দি থোৱা ছেদক বুলি ধৰোঁ বা পি কিউ দি থোৱা ছেদক ইয়াৰ সমান্তৰালকৈ বৃত্তটোৰ মাত্ৰ দুডালহে স্পৰ্শক থাকিব আৰু ইয়াত এইটো লিখা আছে যে স্পৰ্শক আৰু বৃত্তৰ উমৈহতীয়া বিন্দুটোৱে স্পৰ্শ বিন্দু বোলা হয় অৰ্থাৎ মই আগত কোৱাৰ দৰে এই বিন্দুটো পি ডেছ কিউ ডেছত ইয়াত যোনটো বিন্দু দেখুওৱা আছে এইটো হৈছে স্পৰ্শ বিন্দু তেনেকৈ পি ডেছ কিউৰ এই বিন্দুটো হৈছে স্পৰ্শ বিন্দু এতিয়া আমি এই চেপ্টাৰটোৰ এটা থিয়ৰিয়াম পঢ়িম এতিয়া আমি এই উপপাদ্যটো চাওঁ য'ত কৈছে এটা বৃত্তৰ যিকোনো বিন্দুত টনা স্পৰ্শকডাল স্পৰ্শ বিন্দুৰ মাজেৰে যোৱা ব্যাসাৰ্ধৰ লম্ব অৰ্থাৎ এটা বৃত্তৰ যিকোনো এটা বিন্দুত যদি আমি এডাল স্পৰ্শক আঁকো সেই স্পৰ্শকডাল স্পৰ্শ বিন্দুৰ মাজেৰে যোৱা যিটো বিন্দু স্পৰ্শ কৰিছে তাৰ পৰা যদি আমি এডাল ব্যাসাৰ্ধ আঁকো তাৰ ওপৰত স্পৰ্শকডাল কি হ'ব এডাল লম্ব ইয়াত আমি এটা বৃত্ত লৈছোঁ বৃত্তটোৰ কেন্দ্ৰ অ' এতিয়া আমি ইয়াৰ তলৰ ছাইডে এডাল স্পৰ্শক আঁকো ধৰি লৈ স্পৰ্শক এইডাল এই বৃত্তটোৰ পি বিন্দুত স্পৰ্শ কৰিছে স্পৰ্শকডালৰ নাম দিওঁ আমি এক্স ৱাই বা যি মন যায় তাকে দিব পাৰোঁ এতিয়া আমি প্ৰমাণ কৰিব লাগে যে অ'পি অ'পি বৃত্তটোৰ ব্যাসাৰ্ধ হ'ব অ'পিডাল এডাল মানে অ'পিডালে এই এক্স ৱাইৰ লগত 90° এংগল কৰে দিয়া প্ৰথম ধৰা দিয়া আছে উপকেন্দ্ৰীয় বৃত্তৰ পি বিন্দুত এক্স ৱাই স্পৰ্শ
আমি লৈ লৈছো যে ও কেন্দ্রীয় বৃত্তৰ পি বিন্দুত এক্স ওয়াই ডাল স্পৰ্শক সমান কৰিব লাগে লাগে যে ও পি লম্ব কি হ'ব এক্স ওয়াই এক্স ওয়াইৰ ওপৰত ও পি লম্ব এতিয়া আমি প্ৰমাণ কৰিম প্ৰমাণৰ সুবিধাৰ বাবে আমি ইয়াত এক্স ওয়াইৰ ওপৰত কিউ এটা বিন্দু লওঁ যিহেতু কিউ বিন্দুটো যিহেতু এক্স ওয়াইডাল এডাল স্পৰ্শক গতিকে যিহেতু এক্স ওয়াইডাল এডাল কি হয় স্পৰ্শক আৰু স্পৰ্শকৰ সংজ্ঞাৰ পৰা আমি গম পাওঁ যে স্পৰ্শকডালে বৃত্তটোক যিকোনো নিৰ্দিষ্ট এটা বিন্দুতে স্পৰ্শ কৰিব গতিকে কিউ বিন্দুটো সদায় বৃত্তটোৰ বাহিৰত থাকিব যিহেতু এক্স ওয়াই স্পৰ্শক আৰু পি স্পৰ্শ বিন্দু গতিকে কিউ বিন্দুটো এক্স ওয়াইৰ ওপৰত থাকিব বৃত্তটোৰ বাহিৰত বা আমি এনেকৈও লিখিব পাৰোঁ যে এক্স ওয়াই স্পৰ্শক আৰু পি স্পৰ্শ বিন্দু গতিকে কিউ বিন্দুটো বৃত্তটোৰ বাহিৰত আছে অৰ্থাৎ বৃত্তটোত ই নাই এতিয়া যিহেতু বৃত্তটোত ই নাই আৰু ইয়াত আমি এই বিন্দুটো অগ্ৰীয় সংযোগী ৰেখাডালে বৃত্তটোক যি বিন্দুত কাটিছে আমি তাৰ নাম দিলোঁ আৰ আৰ গতিকে ইয়াত আমি লিখিব পাৰোঁ ও কিউ ইকুৱেল ও আৰ প্লাছ আৰ কিউ হয়নে যিহেতু ও কিউডাল দুটা অংকত ভাগ হৈ আছে এটুকুৰা ও আৰ আৰু ই পিছৰ টুকুৰা হৈছে আৰ কিউ গতিকে আৰু আমি যিহেতু জানো যে ও পি ইকুৱেল ও আৰ কিয় কাৰণ একেটা বৃত্তৰ ব্যাসাৰ্ধবোৰ সমান এতিয়া আমি ইয়াত ও আৰৰ ঠাইত যদি লিখোঁ ও পি প্লাছ আৰ কিউ ব্ৰেকেটত লিখিম যে ও পি ইকুৱেল ও আৰ একে বৃত্তৰ ব্যাসাৰ্ধ একে বৃত্তৰ ব্যাসাৰ্ধ এতিয়া ইয়াৰ পৰা আমি কি গম পালোঁ যে ও পি ডাল ও কিউতকৈ ডাঙৰ অৰ্থাৎ যিহেতু ও পিৰ লগত আৰ কিউ কিমান ডাঙৰ আমি নাজানো প্লাছ কৰিলে আমি ও কিউ পাওঁ গতিকে ও কিউ গ্ৰেটাৰ দেন ও পি এতিয়া যিহেতু পি বিন্দু বাদে পি বিন্দুৰ বাদে এক্স ওয়াই ৰেখাত থকা প্ৰতিটো বিন্দুৰ বাবে এইটো প্ৰযোজ্য হ'ব ছাপ'জ আমি ইয়াত এটা বিন্দু লওঁ ইয়াতো একেই হ'ব হয়নে বা ইয়াত ল'লোঁ কাৰণ যে ইয়াতে আমি লিখিম যিহেতু এই উক্তিটো এক পি বিন্দুৰ বাদে বাহিৰে এক্স ওয়াই ৰেখাত থকা প্ৰতিটো বিন্দুৰ বাবে হয় এক্স ওয়াইৰ বিন্দুবোৰলৈ
আটাইবোৰ দূৰত্বৰ ভিতৰত OPA আটাইতকৈ কম আটাইতকৈ কম আৰু আমি জানো যে আটাইতকৈ কম দূৰত্বটোৱে হৈছে লম্ব দূৰত্ব আটাইতকৈ কম অৰ্থাৎ লম্ব দূৰত্ব যিকোনো বিন্দু এটাৰ পৰা আটাইতকৈ কম দূৰত্ব কি বুলি ক'লে আমি সদায় শৰ্টেষ্ট ডিষ্টেন্স ইজ দ্য পাৰপেণ্ডিকুলাৰ ডিষ্টেন্স আচলতে আটাইতকৈ কম দূৰত্বটোৱে হৈছে লম্ব দূৰত্ব এই লম্ব দূৰত্বটোৰ ধাৰণাটো আমি সাধাৰণতে ক্ৰিকেট খেলত দেখিবলৈ পাওঁ যদি ক্ৰিকেটাৰজনে ৰানিং বিটুইন দ্য উইকেটছ যেনেকৈ আমাৰ বিৰাট কোহলিয়ে খুব ফাষ্ট ওৱান এক ৰাণ দুই ৰাণ বা তিনি ৰাণ সংগ্ৰহ কৰিব পাৰে কাৰণ তেওঁ সম্পূৰ্ণ ষ্ট্ৰেইট লাইনত ক্ৰিজখনত মানে সেই পিটছখনত দৌৰিব পাৰে সেই বাবে সেইটোৱে হৈছে এইটো কাৰণে কোৱা হ'ল কাৰণ আটাইতকৈ কম দূৰত্বটো হৈছে লম্ব দূৰত্ব যিকোনো এঠাইলৈ যাবলৈ আমি যদি পোনে পোনে ষ্ট্ৰেইট লাইন ডিষ্টেঞ্চ এটা লওঁ সেইটোৱে হ'ব আটাইতকৈ কম দূৰত্ব আৰু সেইটোৱে হয় লম্ব দূৰত্ব এইডাল অপিডালেই হ'ব আটাইতকৈ কম দূৰত্ব আৰু এইডাল এইটোৱে হ'ব লম্ব দূৰত্ব অৰ্থাৎ অপি পাৰপেণ্ডিকুলাৰত এক্স ৱাই ঠিক আছে যে এইটো সদায় মনত ৰাখিব লাগিব যে পিৰ বাহিৰে এক্স ৱাই ৰেখাৰ থকা প্ৰতিটো বিন্দুৰ বাবে হয় অৰ্থাৎ এই কণ্ডিশ্যনটো যদি ইয়াতো এটা বিন্দু থাকে সেই বিন্দুটোৰ ক্ষেত্ৰতো এই কণ্ডিশ্যনটো ফুলফিল হ'ব আৰু প্ৰতিটো বিন্দুৰ বাবে হ'ব সেই এক্স ৱাইবোৰৰ বিন্দুবোৰৰ অ' বিন্দুৰ আটাইতকৈ দূৰত্বৰ ভিতৰত অ' পি আটাইতকৈ কম দূৰত্ব তাৰপিছত এতিয়া আমি এটা প্ৰশ্নও চাওঁ এটা বৃত্তৰ কিমানবোৰ স্পৰ্শক থাকিব পাৰে এটা বৃত্তৰ প্ৰতিটো বিন্দুতে এডালডাল স্পৰ্শক থাকিব পাৰে সেয়ে এটা বৃত্তৰ অসংখ্য স্পৰ্শক থাকিব পাৰে দুই নম্বৰটো এটা বৃত্তৰ স্পৰ্শকে ইয়াৰ ডেশ বিন্দুত ছেদ কৰে কেইটা বিন্দুত এটা বিন্দুত এটা বৃত্তক দুটা বিন্দুত ছেদ কৰা এডাল ৰেখাক ছেদক বোলে তাৰপিছৰটো হৈছে এটা বৃত্তৰ বৰ বেছি ডেশ সমান্তৰাল স্পৰ্শক থাকিব পাৰে আমি অলপ আগত পাই আহিছোঁ যে সমান্তৰাল স্পৰ্শক দুডাল থাকে এটা বৃত্তৰ এডাল স্পৰ্শক আৰু বৃত্তৰ উমৈহতীয়া বিন্দুটোক ডেশ বোলে স্পৰ্শক আৰু বৃত্তটোৰ উমৈহতীয়া বিন্দুটোক স্পৰ্শ বিন্দু বোলে তাৰপিছত আমি ইয়াৰ তিনি নম্বৰ অংকটো কৰিবলৈ চাম সমস্যাটো এইটো হৈছে অনুশীলনী 10.1 তিনি নম্বৰটো য'ত কৈছে 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত এটা বৃত্তৰ এটা বিন্দুত পি এডাল স্পৰ্শক পি কিউ এ কেন্দ্ৰৰ অ' মাজেৰে যোৱা এডাল ৰেখা কিউ বিন্দুত লাগে যাতে অ' কিউ 12 চেণ্টিমিটাৰ পি কিউ লৈ অ' কেন্দ্ৰীয় বৃত্তটোৰ চাপ'জ এইটো পি বিন্দুত এডাল স্পৰ্শক আমি আঁকি লৈছোঁ এক্স ৱাই পি কিউ এ পি কিউ পি এটা চৰি 5 চেণ্টিমিটাৰ এটা বৃত্তৰ এটা বিন্দু পিত টনা এডাল স্পৰ্শক পি কিউ এ এডাল স্পৰ্শকৰ নাম দিছে পি কিউ এ কেন্দ্ৰ অ'ৰ মাজেৰে যোৱা এডাল ৰেখাক এতিয়া কেন্দ্ৰ অ'ৰ মাজেৰে এডাল ৰেখা যাব যাক কিউত লগ লাগে অ' কিউ যোৱা এডাল ৰেখা এইডালৰ নাম হৈছে অ' কিউ এইডালৰ নাম হৈছে অ' কিউ আৰু এইডাল হৈছে 12 চেণ্টিমিটাৰ এডাল অ' পি পি কিউ উলিয়াব লাগে আমি এই দৈৰ্ঘ্য টুকুৰা নিৰ্ণয় কৰিব লাগে আৰু এইডাল দিয়া আছে 5 চেণ্টিমিটাৰ যিহেতু এইটো এটা যিহেতু অ' পি পাৰপেণ্ডিকুলাৰ অন পি কিউ অৰ্থাৎ অ' পি ডাল পি কিউৰ ওপৰত লম্ব গতিকে এংগল
OPQ equal kiman hobo yat 90 degree ei kuntu 90 degree hobo aru triangle OPQ edu homoguni bujibo obidha kan likhi disu ma homoguni disimplize tale pythagoras or upo paidyor para ki likhibo paru oq whole square jehetu oq dal hoise atibhuj op square plus pq whole square equal 12 whole square minus 5 whole square equal pq 12 whole square 144 minus 25 well pq whole square 144 minus 25 919 ya itu 3 gole 3 3 gun 9 ya ko bar jabone na jay tale itu pai to beep koile ami palo 119 equal pq whole square are it big to bus size break no whole but it get pq equal root of bar 119 centimeter yar asene option gita ase edu option number d dobo tabisot koise eta bitto aro edal podotto rekhar samantaral goi dudal rekha aka jate edal sporkhok hoy aro andal chedok hoy Tomal gitu aku kibas pokok harus sedok dan thank you.